মন্দিরৰ যিটো পাৰ্বতী থানৰ পূজাৰী কি নাম ৰবীন শৰ্মা মানে নিশীল শৰ্মা তেওঁ পূজা কৰি নামি আহোঁতে এইখন A0BC2423 নম্বৰ গাড়ীখনে তেওঁক মানে ওপৰৰে খুন্দিয়া ওপৰৰে পূৰা স্পট ডেড কৰি গুচি আহে। আমি তাৰ পিছে পিছে খেদি আহি গাড়ীখন ইয়াতে আমি মানে কাজলৈ ধৰিছোঁ, কিন্তু ড্ৰাইভাৰজন ইয়াৰ পৰা পলাই গ'ল। আমি অহাৰ আগে আগে লিখা মানে ইণ্ডিয়ান লিখাই আছে ইয়াতে গাড়ীখন আনিছে আপোনাৰ সেই কাৰ্টুনৰ সেই হেৰি ৰোলটো আনিছে, ক'ৰ পৰা আছে নাজানো সেইটো, কিন্তু ড্ৰাইভাৰজন খুব স্পীডত আহি সোমাই দিছে। আমি পিছে পিছে আহি মানে হেৰি কৰিব নোৱাৰোঁ বাইক ৰাখি। দেউদাৰ গাঁৱৰ নিবাসী শ্ৰী ৰবীন শৰ্মা পাৰ্বতী গোঠা দৈনিক পূজা অৰ্চনা কৰে। আজিও অন্যদিনৰ দৰে আজিও তেখেতে পূজা অৰ্চনা কৰিবলৈ আহোঁতে মন্দিৰৰ আগত এখন তাকে নি মহতিয়াই লৈ যায় আৰু লগে লগে তেখেতৰ পদ্মেদ হয়। স্বৰ্গীয় শ্ৰী শ্ৰী গোপেশ্বৰ মন্দিৰৰ অংগ পাৰ্বতী গোঠাত আমাৰ দেউদাৰ নিবাসী ৰবীন শৰ্মাই প্ৰত্যেক দিনে পূজা অৰ্চনা কৰিব আহে। আজিও ঠিক তেনেকুৱাকৈ আহি থাকোঁতে পূজা অৰ্চনা কৰিব আহি থাকোঁতে এখন কোম্পানীত যোৱা এখন ট্ৰাকে মহতিয়াই লৈ যায় আৰু তেখেতৰ থিতাতে মৃত্যু হয়।